হেল্ল' ফ্ৰেণ্ডছ, জ্যোতিকামিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এয়া হৈছে আৰ্ট স্কুললৈ যোৱা কিছু দৃশ্য কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ। শনিবাৰে যিহেতু মোৰ আৰ্ট স্কুল থাকে কঁঠালগুৰিত, মোৰ ঘৰৰ পৰা প্ৰায় 3 কিলোমিটাৰমান দূৰত। আৰু সেই গৈ থাকোঁতে ইমান ভাল লাগিছিল, আকাশখন কিমান সুন্দৰ ফৰকাল আকাশ আৰু পথাৰৰ সুন্দৰ পৰিৱেশ কেমেৰাত বন্দী কৰি ৰাখিছিলোঁ আৰু মোৰ ভিডিঅ'ৰ আগত অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে চাওকচোন কিমান সুন্দৰ আমাৰ চাৰিওফালে চাহ বাগান আছে আৰু প্ৰাকৃতিক পৰিৱেশ চাপানলাৰ অতি সুন্দৰ। আৰু আজি দেওবৰীয়া বিশেষ লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ, এটি সুন্দৰ ভিডিঅ' লৈ আহিছোঁ। ফ্ৰেণ্ডছ, আগতে মই দেওবৰীয়া বিশেষ সদায় দিছিলোঁ, কিন্তু কণমানিহঁতৰ আগ্ৰহ দেখি মই ভিডিঅ'সমূহ দিয়া কমাই দিছিলোঁ। তথাপি আজি দেওবাৰ যিহেতু আকৌ আৰম্ভ কৰিবলৈ লৈছোঁ দেওবৰীয়া বিশেষ। আজি দেওবৰীয়া বিশেষ লৈ আহিছোঁ, পেলনীয়া বস্তুৰ পৰা মই কিবা এটা কৰি উলিয়াইছোঁ, তাৰে এটি সৰু ভিডিঅ'। এয়া হৈছে আমাৰ গেটৰ ওচৰত ওপৰত এজোপা নাৰিকল গছ আছে চাওকচোন। আৰু সেই নাৰিকলৰ পৰাই মই আগতে হাঁহ কৰি দেখুৱাইছিলোঁ আৰু বিভিন্ন ধৰণৰ কাম কৰি দেখুৱাইছিলোঁ। আৰু আজি নাৰিকলৰ পৰা মই এটা চৰাই কৰি দেখুৱাম আৰু সেই নাৰিকলৰ কলিটো শুকান এই নাৰিকলটোৰ পৰা মই কি ধৰণে চৰাই কৰোঁ আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চালে ধুনীয়াকৈ বুজিব পাৰিব। ফ্ৰেণ্ডছ, এইখিনিতে আপোনালোকক মনত পেলাই দিবলৈ বিচাৰিছোঁ, মই বিভিন্ন ধৰণৰ ৱাষ্টেড মেটেৰিয়েলৰ কাম কৰিছোঁ। যিসকলে মোৰ ভিডিঅ'সমূহ নাই চোৱা আপোনালোকে ভিডিঅ'সমূহ চাবচোন। আৰু এয়া আপেল কৰি উলিয়াইছিলোঁ, তাৰ ভিডিঅ' আছে মোৰ ভিডিঅ'ৰ মাজতে আছে, আপোনালোকে চাব পাৰিব। বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰীৰে মই বিভিন্ন সময়ত বিভিন্ন কাম কৰি ভিডিঅ'সমূহ দিছোঁ, আপোনালোকে মৰম দিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ, প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোক আগ্ৰহ দিব আৰু যাতে কাম কৰিবলৈ মই সুবিধা পাওঁ। আৰু এয়া পেলনীয়া ঘড়ী, এয়া বটলত কৰা পুতলা আৰু এয়া পেলনীয়া কিছুমান কাম, পেলনীয়া বটলত কৰা পুতলা, বিভিন্ন ধৰণৰ কাম আছে। আপোনালোকে মোৰ ভিডিঅ'লৈ গ'লে দেখিব। এয়া বাঁহৰ ফুলদানি বনাইছিলোঁ আৰু এয়া কণীৰ ট্ৰেখনৰ পৰা বনোৱা এয়া ফুলসমূহ চাওকচোন। আৰু এয়া কণীৰ আনা সেই ট্ৰেখনৰ পৰা এইটো সজোৱা বস্তু বনাইছিলোঁ। এয়া ডিছৰ পৰা বনোৱা ৱাষ্টেড মেটেৰিয়েলেই হয় এইবোৰ এতিয়া। আৰু এয়া কণী খোলাৰ পৰা বনোৱা বিভিন্ন ধৰণৰ কাম মোৰ ভিডিঅ'সমূহত আছে। আৰু এয়া বটলত কৰা কাম। তাৰ বাহিৰেও আপোনালোকে মোৰ ভিডিঅ'সমূহত দেখা পাব বিভিন্ন ধৰণৰ গহনা বনোৱা মই ভিডিঅ' কেইবাটাও দি থৈছোঁ। যিসকল আগ্ৰহী তেওঁলোকে প্লিজ আপোনালোকে চাব আৰু মোক মৰম দিব। বহুতে হয়তো মোৰ কামবোৰ আগতে দেখিছে, অলপমান দিন মই কামবোৰৰ পৰা আঁতৰি আছিলোঁ, আকৌ মই হাত দিম এই কামবোৰত। এয়া হৈছে পেলনীয়া বটলত কৰা প্লেণ্টাৰ আৰু এয়া বটল পেইণ্টিং, বিভিন্ন ধৰণৰ পেইণ্টিং মই কৰিছোঁ। এয়া পেলনীয়া সামগ্ৰীৰে চাংঘৰ কৰি উলিয়াইছিলোঁ, তাৰো ভিডিঅ' আছে। এয়া চিমেণ্ট আৰু পেলনীয়া কাপোৰেৰে কৰা এয়া টাব বনাইছিলোঁ। এনেকৈ বিভিন্ন ধৰণৰ কাম আছে, আপোনালোকে চাব। এয়া লাউড বনাইছিলোঁ, হাতী। আৰু এনেকৈ এইবোৰ পেলনীয়া ঘটত বনাইছিলোঁ সজোৱা ফুলদানি। আৰু এয়া কণীৰ খোলাত বনাইছিলোঁ চৰাই। ঠিক সেইদৰে এয়া কিণ্ডাৰ জলত বনাইছিলোঁ বগলী। আৰু এনেকৈ বিভিন্ন সময়ত বিভিন্ন কাম কৰিছোঁ। এয়া পেলনীয়া ঢাকনিত জাপি বনাইছিলোঁ। আৰু এনেকৈ কাম বহুত আছে। এয়া ৰঙালাও গুটি দি কৰা কাম, এয়া ৱাষ্টেড বস্তুৰ পেন ষ্টেণ্ড, ফ্লাৱাৰ পট। সেইদৰে এই আম গছজোপাও, এনেকৈ বিভিন্ন ধৰণৰ কাম আছে, আপোনালোকে চাব, মৰম দিব। আৰু আজিৰ ভিডিঅ'টোলৈ আহোঁ। আজিনো মই কি কৰিবলৈ ওলাইছোঁ। এয়া নেইল পলিচৰ পৰা বনোৱা, এয়া নাহৰ গুটিৰ পৰা বনোৱা হাঁহ, এনেকৈ বিভিন্ন ধৰণৰ ভিডিঅ' আছে, বহুতে হয়তো চাইছে। আৰু এয়া লৈছোঁ আমাৰ যিটো আজি নাৰিকল পালোঁ মই নাৰিকল গছৰ তলত, তাতে এয়া অকণমান ক্লে লগাই চাওকচোন চৰাই এটা ডিজাইন দিলোঁ। আৰু এয়া আকৌ মই আপোনালোকক দেখুৱাই দিম কেনেকৈ কৰিছোঁ, চাওঁ আহক। ফ্ৰেণ্ডছ, এতিয়া আহোঁ কি ধৰণে মই এই চৰাইকেইটা বনালোঁ। আচলতে এই শুকান নাৰিকলকেইটা সৰু সৰু, কেতিয়াবা ভাল নাৰিকলৰ মাজত বেয়া শুকান নাৰিকল পৰি থকা আমি গছৰ তলত প্ৰায়ে পাওঁ, নহয়নে? আৰু এয়া এটা ডো সৃষ্টি কৰি ডো ৰেডি কৰি লৈছোঁ। কিহৰ জানেনে? ৱালপুটি অকণমান লৈছোঁ, তাতে পানী মিলাই পেলাই আৰু অকণমান তাতে ফেবিকল দিছোঁ। যিহেতু মোৰ অকণমান শুকাই গৈছিলে বস্তুটো, আঠাটো কম লাগিছিল, সেইকাৰণে ফেবিকল অলপো দি লৈছিলোঁ। আৰু এনেকৈ চৰাইদৰে এটা শ্বেপ দিবলৈ ট্ৰাই কৰিছোঁ। আচলতে মই কোনো হেণ্ড গ্লভছ পিন্ধা নাই, হাতেৰে কৰি আছোঁ। হাতেৰে কৰিলে কামবোৰৰ শ্বেপ দিবলৈ বেছি ভাল পাওঁ, সেইকাৰণে আচলতে হাতেৰে কৰিছোঁ।
আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাওকচোন মই কি চৰাই বনাবলৈ চেষ্টা কৰিছোঁ যদি ভিডিঅ'টো আজি সম্পূৰ্ণ নহয় নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত অহা দেওবাৰে আপোনালোকক ইয়াৰ পিছৰ অংশখিনি নিশ্চয় দেখুৱাম আপোনালোকে এতিয়া চাওক মই কি ধৰণে চৰাইৰ ৰূপ দিবলৈ চেষ্টা কৰিছোঁ সাধাৰণ শুকান পৰি থকা নাৰিকলটোৰ পৰা আৰু এই শুকান নাৰিকলটো কোনো কামত নাহে আৰু এটো ৱাষ্টেটেই হয় মানুহে হাৰি মচি পেলাই দিব বা জুই জ্বলাই দিব এনেকুৱা ধৰণৰ আমি যদি ধুনীয়াকৈ চৰাইৰ ৰূপ দিব পাৰোঁ সঁচাকৈ ভাল লাগিব নহয় জানো মই ভাটৌ চৰাই কাঠৰুকা চৰাই আৰু বেলেগ ধৰণৰ চৰাই এটাৰ দিবলৈ চেষ্টা কৰি আছোঁ সম্পূৰ্ণ আজি ভিডিঅ'টো আপোনালোকে দেখা নাপাবও পাৰে পিছৰ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকে দেখিব ভিডিঅ'টো আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ চাওক মই কি ধৰণৰ কেনেকৈ চৰাই বনালোঁ আৰু একেবাৰে সহজ পদ্ধতিৰে বনালোঁ মোৰ মনলৈ অহা এটা কাম সাধাৰণ কাম কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ফ্ৰেণ্ডছ চাই থাকক ফ্ৰেণ্ডছ এইদৰে চৰাইৰ ৰূপ দিলোঁ নিশ্চয় সম্পূৰ্ণ হ'লে আপোনালোকক পিছৰ ভিডিঅ'ত নিশ্চয় দেখুৱাম অহা দেওবাৰে দেখুৱাম আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ